নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে এই গাখীৰ আৰু কণী দি মই আজি আপোনালোকক এটা ধুনীয়া সোৱাদ লগা ৰেচিপি বনাই দেখুৱাম ৰেচিপিটো হৈছে পায়খ আপোনালোকে যেনি এনেকে কেতিয়াও খাই পোৱা নাই এনেকে মই বনোৱা নিচিনা আপোনালোকে বনাই খাব আৰু খাইও ভাল লাগে মোৰ এই ৰেচিপিটো আপোনালোকে সম্পূৰ্ণকৈ চালে গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছোঁ আৰু ভাল লাগিলে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব আহকচোন এতিয়া মই ৰেচিপিটো কেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাও কণী আৰু গাখীৰ দি যিটো মই আজি ৰেচিপি আপোনালোকক বনাই দেখুৱাম তাৰ কাৰণে মই গাখীৰ ইয়াত আধা লিটাৰ লৈছোঁ আৰু গাখীৰ মোৰ এনেকৈ গেছত গৰম কৰি লৈছোঁ গাখীৰ মোৰ এনেকৈ গৰম কৰি হৈ গ'ল এতিয়া মই ইয়াত গাখীৰখিনিত এলাচি দিম 2 টুকুৰ তেজপাত দি আছোঁ মই 3টা এখিনি মই ভালকৈ উতলাই লম যাতে সেন্টটো ধুনীয়াকৈ ওলাই এলাচিৰ আৰু তেজপাতৰ এতিয়া মই চেনি ব্যৱহাৰ কৰিম চেনি মই ইয়াত আধা কাপ লৈ লৈছোঁ মই ইয়াত আধা কাপ চেনি দিছোঁ মিঠা আপোনালোকৰ পছন্দ মতে দিব পাৰিব যাৰ যিমান মিঠা দৰকাৰ এতিয়া মই এনেকৈ 3টা কণী লৈ লৈছোঁ কণীকিটা মই এতিয়া এটো বাটিত ভাঙি লম কণীকিটা উলিয়াই লম ভাঙি পেলাই এইকিটা এতিয়া মই ধুনীয়াকৈ মিলাই লম সানি লম ধুনীয়াকৈ এতিয়া মোৰ ইয়াত চেনিখিনি গাখীৰৰ লগত মিলি গ'ল আৰু মই এই তেজপাত আৰু এলাচিখিনি উঠাই দি আছোঁ এতিয়া মই এই কণীখিনি যে মিলাই থৈছিলোঁ সানি থৈছিলোঁ এইখিনি মই এতিয়া গাখীৰত অকণকৈ দিম আৰু ধুনীয়াকৈ লাহে লাহে এইখিনি মই মিলাই থাকিম এতিয়া মই এই কণীখিনি দিয়াৰ কাৰণে ধুনীয়াকৈ এইখিনি এনেকুৱা ফটা হৈ গৈছে এইখিনি কণী আৰু গাখীৰৰ পায়খ বুলিও ক'ব পাৰি এনেকৈ মই এইখিনি গাখীৰখিনি শুকুৱাই ল'লোঁ আৰু এইখিনি দেখাটো ধুনীয়া হৈছে গোটেই পায়খৰ নিচিনা হৈছে দেখিবলৈ আৰু মই এইখিনি এতিয়া গেছৰ জুই বন্ধ কৰি দিম আৰু মই এইখিনি নমাই দিম এনেকৈ মই গাখীৰ আৰু কণীৰ এই পায়খখিনি মই এটা চৰিয়াত উঠাই ল'লোঁ এতিয়া মই ইয়াৰ ওপৰত খিচমিচ দিম দেখাত ধুনীয়া হ'বৰ কাৰণে এনেকৈ কৰি মই খিচমিচ দি দিছোঁ দেখাটো ধুনীয়া হ'ব আৰু খাবলৈও ভাল হ'ব আপোনালোকে মোৰ এই ৰেচিপিটো মই যেনেকৈ বনালোঁ আপোনালোকেও ঠিক এনেকৈ ঘৰত বনাই খাব খায়ো খুব ভাল লাগে আৰু খাই যদি ভাল লাগে তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব আৰু লগতে মোৰ এই ৰেচিপিটো সকলোৰে লগত শ্বেয়াৰ কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ